স্বাগতম জানাইছো। মণিপুৰৰ প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ল ইণ্ডিজেনাছ মাৰ্শাল আৰ্টছ ফেষ্টিভেল। উদ্বোধনী অনুষ্ঠানত মুখ্যমন্ত্ৰী এন বীৰেন সিঙকে ধৰি কেইবাগৰাকীও মন্ত্ৰী অংশগ্ৰহণ কৰে। ইম্ফলৰ খুমাম লম্পাক ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় এই ফেষ্টিভেল। শনিবাৰে আৰম্ভ হোৱা এই ফেষ্টিভেলত অহা 22 জানুৱাৰীলৈকে চলিব। ফেষ্টিভেলৰ বিভিন্ন ইভেণ্ট আৰু সামৰণি পৰিব অহা 22 জানুৱাৰী। পুনৰ দেখুৱাইছোঁ আপোনালোকক সেই দৃশ্য, ইণ্ডিজেনাছ মাৰ্শাল আৰ্টছ ফেষ্টিভেলৰ দৃশ্য। এয়া মণিপুৰৰ দৃশ্য। মণিপুৰত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে মাৰ্শাল আৰ্টছৰ এই ফেষ্টিভেল। সমৰকলাৰ এই বিশেষ অনুষ্ঠান, উদ্বোধনী অনুষ্ঠানত মুখ্যমন্ত্ৰী এন বীৰেন সিঙকে ধৰি আন কেইবাগৰাকীও মন্ত্ৰী অংশগ্ৰহণ কৰে, কেইবাগৰাকীও বিশিষ্ট খেলুৱৈ অংশগ্ৰহণ কৰে। ইম্ফলৰ খুমান লম্পাক ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত কৰা হৈছে এই উৎসৱৰ। is very important. The spreading of nationalisms amongst the youth is very important. It's a part of India. One India is very much needed and the need of the world. So the feelings of nationalisms comes through the historical backgrounds as well as the traditional way of living. So we are trying to recall the ancient one, which is the people can feel that, oh, we were brought up like this, so we should have the feelings of sacrificing for the nations, for the country. That's the reason behind why we are organizing this kind of tournament and we are trying to revive it again.